গুৱাহাটীত পুনৰ চাঞ্চল্যকৰ ধন লুটৰ ঘটনা মহানগৰীত একে দিনাই দুটাকৈ ধন লুটৰ ঘটনা খ্ৰীষ্টান বস্তিৰ পিছত আঠ গাঁৱত এবাৰ ধন লুট কৰিলে দুৰ্বৃত্তই আঠ গাঁৱত বাইকত অহা দুৰ্বৃত্তই লুটি নিলে পাঁচ লাখ টকা বেংকৰ পৰা উলিয়াই অনা ধন লুট কৰে দুৰ্বৃত্তই খ্ৰীষ্টান বস্তিৰ চিটি চেণ্টাৰতো ধন লুটৰ ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাৰ বেগৰ পৰা লুটি লৈ গ'ল দহ হাজাৰ টকা বুধবাৰেও জি এছ ৰোডত সংঘটিত হৈছিল এই ধন লুটৰ ঘটনা লাচিত নগৰত ৰখাই থোৱা বাহনৰ পৰা গ্লাছ ভাঙি লুটিছিল দুই লাখ ষাঠি টকা ধাৰাবাহিক ধন লুটক লৈ এতিয়া মহানগৰবাসী শংকিত হৈ পৰিছে পুনৰবাৰ জনাইছো যে পুনৰ চাঞ্চলকৰ ধন লুটৰ ঘটনা সংঘটিত হৈছে মহানগৰত একেদিনাই দুটাকৈ এই ধন লুটৰ ঘটনা সংঘটিত হৈছে খ্ৰীষ্টান বস্তিৰ পিছত এইবাৰ আঠ গাঁৱত ধন লুট কৰিছে দুৰ্বৃত্তই বাইকত অহা দুৰ্বৃত্তই লুটি নিছে পাঁচ লাখ টকা আঠ গাঁৱৰ এই ঘটনা সমান্তৰালভাৱে বেংকৰ পৰা উলিয়াই অনা টকা লুটি নিছে দুৰ্বৃত্তই ইফালে চিটি চেণ্টাৰতো ধন লুটৰ ঘটনা খ্ৰীষ্টান বস্তিত সংঘটিত হৈছে এগৰাকী মহিলাৰ বেগৰ পৰা লুটি নিছে দহ হাজাৰ টকা গুৱাহাটী মহানগৰীত আচলতে এতিয়া ইটোৰ পিছত সিটোকৈ ধন লুটৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত নিউজ ডেস্কলৈ গৈছোঁ সৌৰভ গাৰ্গ আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সৌৰভ গুৱাহাটী মহানগৰীত এতিয়া নিৰ্ধাৰণ কৰিছে চিলনী চোৰকে আদি কৰি এতিয়া ডকাইতৰ সন্ত্ৰাস দিনক দিনে উপদ্ৰৱৰ বৃদ্ধি পাবলৈ ধৰিছে য'ত চিটি চেণ্টাৰত খ্ৰীষ্টান বস্তিত এই ঘটনা সমান্তৰালভাৱে আঠ গাঁৱৰ ঘটনা পোহৰলৈ আহিছে সৌৰভ হয় ৰশ্মিতা, অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে ক'বলৈ গ'লে গুৱাহাটী মহানগৰী। কাৰণ আঠগাঁও যিটো ঘটনা সংঘটিত হ'ল, আঠগাঁও আমি সকলোৱে জানো এটা অতি ব্যস্তপূৰ্ণ অঞ্চল, কিন্তু তাৰ মাজতেই এজন ব্যক্তিৰ হাতৰ পৰা বেগটো কাঢ়ি নিছে, টকাৰ বেগটো য'ত আছিল পাঁচ লাখ টকা। আৰু সমান্তৰালভাৱে যদি খ্ৰীষ্টান বস্তিত চাওঁ, যোনটো চিটি চেণ্টাৰ আছে, তাত চি চি টিভি কেমেৰা আছে, অন্য বিভিন্ন ধৰণৰ নিৰাপত্তাৰ বাবে ব্যৱস্থা আছে, কিন্তু তাৰ পৰাই লুটি লৈ গৈছে দহ হাজাৰ টকা এগৰাকী মহিলাৰ বেগৰ পৰা। গতিকে গ'লে ক'ৰবাত নহয় ক'ৰবাত আৰু বিগত সময় যদি চাবলৈ যাওঁ, ধাৰাবাহিকভাৱে পৰহিৰ দিনটোত লাচিত নগৰৰ ব্লেকবেৰী শ্ব'ৰুমৰ কাষৰ পৰা গ্লাছ ভাঙি দুৰ্বৃত্তই সন্ধিয়া ছটা বজাত লৈ গৈছিল দুই লাখ টকা। আৰু তাৰ আধা ঘণ্টাৰ আগতে কিন্তু জয়ানগৰ চাৰিআলিতে এগৰাকী মহিলাৰ পৰা সোণৰ চেইন কাঢ়ি নিছিলে। গতিকেলৈ এনেবোৰ ঘটনা গুৱাহাটী মহানগৰীত অতি সুলভ হৈ পৰিছে। আৰু এক কথা ক'বলৈ গ'লে গুৱাহাটীৰ যোনখিনি স্মাৰ্ট আৰক্ষী আছে, এই স্মাৰ্ট আৰক্ষীক এক প্ৰকাৰ নাকত ধৰি চাকত ঘূৰাইছে এনে কিছুমান দুষ্টচক্ৰ, যিবোৰৰ যিকোনো মুহূৰ্তত আপুনি বা মই হ'লেও বা যিকোনো এজন সাধাৰণ লোক এনে দুষ্টচক্ৰৰ আক্ৰমণৰ বলি হ'ব পাৰে বা তেওঁলোকে লুটি নিব পাৰে। হয় সৌৰভ, আচলতে এই প্ৰৱণতা এতিয়া দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে সৌৰভ। য'তেই দেখোঁ ত'তেই ড্ৰাগছৰ ঘাটিয়ে হওক বা এনেধৰণৰ যিকোনো ঘটনা চি চি টিভি কেমেৰালৈতো ভ্ৰুক্ষেপেই নকৰে এনেধৰণৰ দুৰ্বৃত্তৰ দলটোৱে। এই মানসিকতা সঘনাই এতিয়া বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ গুৱাহাটী মহানগৰীত এনে এটা দুষ্টচক্ৰই অতিকৈ কম সময়ছোৱাতে এনেদৰে গ্লাছ ভাঙিয়ে হওক বা চি চি কেমেৰা থকাৰ পিছতো গ্লাছ ভাঙিয়ে হওক বা মহিলাৰ বেগৰ পৰা দহ লাখ টকা, ইমান সাহস এতিয়া বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই প্ৰৱণতা কিয় বাঢ়িছে এতিয়া গুৱাহাটী মহানগৰীত বুলি ভাবে আপুনি? প্ৰথম কথাটো হৈছে কি, গুৱাহাটীত যিসমূহ চি চি টিভি কেমেৰা আছে, যিবোৰ সংস্থাপিত হৈ আছে বুলি ভবা যায়, প্ৰায়বোৰ বিকল। এইবোৰ আপুনি যেতিয়া ডাঙৰ ডাঙৰ ঘটনা হয় তেতিয়া আৰক্ষীয়ে চি চি টিভি কেমেৰা বিচাৰি পেলাই ব্যক্তিগত লোকৰ ঘৰলৈ যায়, ব্যক্তিগত দোকানলৈ যায়। এইটো পূৰ্বতেও আমি দেখিছোঁ চানমাৰী কিন্নৰ হত্যাকাণ্ডৰ সময়ত দেখিলোঁ, বেলেগৰ পৰা তেওঁলোকে সদায় ধাৰ কৰিবলগীয়া হয়। কিন্তু যিবোৰ প্ৰশাসনে লগাই থোৱা বা গুৱাহাটী মহানগৰ প্ৰশাসন হওক, চৰকাৰে লগোৱা তেনেধৰণৰ প্ৰায়বোৰ কিন্তু চি চি টিভি বিকল হৈ আছে। আৰু যোনটো দুষ্টচক্ৰ জড়িত হৈ আছে, সেই চক্ৰটো আমি দেখিছোঁ দুজন ব্যক্তিয়ে কাঢ়ি নিছে। হয়তো তেওঁৰ লগত সেইখিনি সময়ত ওচৰে পাঁজৰে তেওঁলোকৰ এটা ডাঙৰ চক্ৰ, যেনে পোন্ধৰ বিছজনী এটা দলে হয়তো তেওঁলোক এজন ব্যক্তিক ফ'ল' কৰে, ব্যক্তিজনে ক'ৰ পৰা টকাখিনি উলিয়াই আনিছে, কোনটো সময়ত তেওঁ বাইকখন ক'ত ৰাখি থৈ গৈছে, হয়তো তেনেকুৱা ধৰণৰ কিছুমান চক্ৰই কাম কৰি আছে। ক'ৰবাত নহয় ক'ৰবাত আৰক্ষীতকৈ অপৰাধীয়ে অলপ ওপৰত কাম কৰি আছে টেকনিকেলি, যাৰ বাবে কিন্তু এনেবোৰ ঘটনা সঘনাই গুৱাহাটী মহানগৰীত দেখা পোৱা গৈছে। আৰু অতি মানে এটা ৰহস্যজনক কথা বা গুৱাহাটীবাসীৰ বাবে চিন্তাৰ কথা, নিশাৰ ভাগত যদি এটা নিৰ্জন ঠাইত কিছুমান ঘটনা সংঘটিত হয় সেইটো এটা বেলেগ কথা, বা মানি ল'ব পাৰি যে নিশাৰ আন্ধাৰত হৈছে, বেলেগ লোক নাছিলে, কিন্তু আঠগাঁও যিটো অঞ্চল সেইটো এটা অতি ব্যস্তপূৰ্ণ অঞ্চল, ব্যৱসায়িক অঞ্চল। তাত আপুনি যদি গাড়ীত যায়, আপুনি গাড়ীত তাতে দহ পোন্ধৰ মিনিটত আপুনি ৰখিবলগা হয়, ট্ৰেফিক জেম থাকে সেই জেগাখিনিত কিন্তু হয়। আৰু তাতো আৰক্ষীৰ পিটপিটনি দেখা পোৱা যায়, আৰক্ষী গিজগিজাই থাকে, তিনি চাৰিখন তেওঁলোকৰ গাড়ী থাকে, আৰক্ষী নাকৰ তলেৰে কিন্তু পাৰ হৈ গৈছে অপৰাধী। নিশ্চয় সৌৰভ, ধন্যবাদ জনাইছোঁ। চিন্তাৰ বিষয় হৈ পৰিছে যে গুৱাহাটী মহানগৰীত এনেদৰে ইটোৰ পিছত সিটোকৈ ঘটনা সংঘটিত হৈছে। আৰু এইবাৰ বজালীৰ পাটাচাৰ কুচিত চিলনী চোৰৰ উপদ্ৰৱ, ছাত্ৰীৰ পৰা চোৰে কাঢ়ি লৈ গ'ল বেগ। চাইকেলেৰে আহি আছিল দুগৰাকীকৈ ছাত্ৰী, এগৰাকী ভট্টদেৱ বিশ্ববিদ্যালয়ৰ ছাত্ৰী আৰু আনগৰাকী হৈছে পাটাচাৰ কুচি শিক্ষণ প্ৰশিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰী। বেগত আছিল ছাত্ৰী দুগৰাকীৰ মোবাইল ফোন, মাৰ্কশ্বীট আৰু নগদ ধন। ছাত্ৰী দুগৰাকীয়ে পাটাচাৰ কুচি থানাত দাখিল কৰিছে এজাহাৰ। এতিয়া বজালী ছাত্ৰীৰ
পৰাও সিলনি সুরে কাঠি লৈ গৈছে বেগ সাইকেলৰে দুগৰাকী ছাত্ৰী আহি আছিল আৰু দুগৰাকী ছাত্ৰীৰ এনেদৰে বেগ কাঠি লৈ গৈছে ছাত্ৰীগৰাকীৰ মোবাইল ফোন আছিল দুগৰাকী ছাত্ৰীৰ মোবাইল আছিল মার্কশীট আছিল নগদ ধন আছিল এই সময় ইতিমধ্যে লৈ গৈছে এই সিলনি সুরে ইয়া থানাত এজাহাৰ দাখিল কৰিছে দুগৰাকী ছাত্ৰীয়ে যত আহি থাকোঁতে কলেজৰ পৰা দুজন ল'ৰা পশ্চিম দিশৰ পৰা দুজন ল'ৰা আহি মোৰ বেগটো লৈ পূব দিশলৈ গুচি গৈছে বেগটোত মোৰ বহুতো ডকুমেণ্ট আছিল ইম্পৰ্টেণ্ট আৰু মা দেউতাহাৰো আছিল আৰু মোৰ লগতে পইচা আছিল পইচাবিলাকো লৈ গৈছে কিমান টকা সেইটো নাজানো হিচাপ কৰি আনা নাই এনেই আৰু আছিল আৰু দিছোঁ আমি থানাত আহি বহুত টাইম ৰখি আছোঁ কোনোৱে অহা নাছিল বহুত ৰখি ৰখি ফোন কৰি পিছত আৰু আহিছে আহি আৰু এজাহাৰ দিছোঁ আদালতৰ নিৰ্দেশনাও মানিবলৈ নিবিচাৰে যোৰহাটৰ একাংশ আৰক্ষীয়ে ন্যায়ালয়ক চেলেঞ্জ কৰিবলৈ গৈ ভয়ংকৰ বিপদত পৰিছে যোৰহাট আৰক্ষীৰ তদন্তকাৰী বিষয়া ন্যায়ালয়ৰ ঊৰ্ধত গৈ কাম কৰিবলৈ বিচাৰে যোৰহাটৰ একাংশ আৰক্ষীয়ে যোৰহাটৰ জিলা সত্ৰ ন্যায়ালয়ে প্ৰদান কৰা জামিনৰ নিৰ্দেশনাও নামানি পবিত্ৰ শইকীয়া নামৰ এজন লোকক যোৰহাট সদৰ থানাৰ আৰক্ষীয়ে আটক কৰি ৰাখে আৰু পিছত আদালতলৈ প্ৰেৰণ কৰে কিন্তু এই কথা পোহৰি অহাৰ পিছতেই যোৰহাটৰ আদালতে পূৰ্বৰ জামিনৰ নিৰ্দেশনা মানি চলিবলৈ আৰক্ষীক নিৰ্দেশ দিয়াত জেললৈ যোৱাৰ পৰা ৰক্ষা পৰিছে পবিত্ৰ নামৰ যুৱকজন যোৱা জুলাই মাহতে ৰুজু হোৱা যোৰহাট সদৰ থানাৰ 372/23 নম্বৰ গোচৰত অগ্ৰিম জামিন লাভ কৰাৰ পিছতো যোৱা 18 নৱেম্বৰত আৰক্ষীয়ে পবিত্ৰক আটক কৰি 19 নৱেম্বৰত গ্ৰেপ্তাৰ কৰি আদালতলৈ প্ৰেৰণ কৰিছিল আনহাতে আৰক্ষীয়ে আদালতৰ নিৰ্দেশ অৱমাননা কৰা কাৰ্যত আৰক্ষীৰ ওপৰত খৰ্গহস্ত হৈ পৰিছে আদালতৰ পৰা জামিন লাভৰ পিছতো অভিযুক্তক আটক কৰি থানাত ৰখাৰ পিছত গ্ৰেপ্তাৰ কৰি আদালতলৈ প্ৰেৰণ কৰা প্ৰবেশ্যনাৰী আৰক্ষী উপ পৰিদৰ্শক উৎপল নাথৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আদালতে যোৰহাটৰ আৰক্ষী অধীক্ষকলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে লগতে যোৰহাট সদৰ থানা আৰু পুলিবৰ থানাৰ 18 নৱেম্বৰ আৰু 19 নৱেম্বৰৰ চি চি কেমেৰাৰ ফুটেজ আদালতত দাখিল কৰিবলৈ দুয়োখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক আদালতে নিৰ্দেশনা দিছে 4 আগষ্টত এটা কেছ আছিলে 4 আগষ্টত কি আছিলে আপোনাৰ কেছ নাম্বাৰ হৈছে 372/23 আপোনাৰ এই কেছটোত মই এণ্টিচেপ্টিক বেল লৈছিলোঁ বেলটো লোৱাৰ পিছত আপোনাৰ চব হৈ গ'লোঁ আৰু মাতিলে আৰু চব মই কাগজতো জমা দিলোঁ জমা দিয়াৰ পিছত আকৌ নাই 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 কি মন গ'ল কালি মোক পুলিচে মাতি পেলাই আকৌ এৰেষ্ট কৰি পেলাই আজি কালি 10টা বজাতে এৰেষ্ট ৰাখিছে পুলিচে আজি এতিয়া অকণমান আগতে কোৰ্টলৈ নি পেলাই কোৰ্টত মই এণ্টিচেপ্টিক বেল লৈছে হেণ্ডকাপ লগাই ৰাখিছে দিনটো একেটা গোচৰতে গ্ৰেপ্তাৰ কৰিছোঁ বুলি কৈ পেলাই একেটা গোচৰতে দেখাইছে আৰু 1 নম্বৰ কথা হ'ল কি মই আজি 5 বছৰে পুলিচৰ হৈ চৰ্চ কৰি আছোঁ বহুত ডাঙৰ ডাঙৰ অপৰাধী ধৰাইছোঁ বন্ধুক ধৰাইছোঁ গড় সগৰ ধৰাইছোঁ আৰু কি কয় এইজন এছ পি থকা পৰাহে আপোনাৰ যোৰহাটৰ যিজন এছ পি আছে এইজন এছ পিয়ে বাৰে বাৰে মোক কিছুমান ক্ষেত্ৰত টাৰ্গেটত লয় আৰু এতিয়া কোন মুহূৰ্তত মোক ধৰি আনি পৰা কেতিয়াবা এনকাউণ্টাৰ কৰি দিব পাৰে তেখেতে এইটো একো মই হেৰি নাইকিয়া একো আগুৰি নাইকিয়া নিচিনা কথা আনি লৈ আহিব আহি পেলাই হাৰাশাস্তি দিবলৈ বিচাৰে এতিয়া কালি 10টা বজাত আনিলে আনি পেলাই মোক আজি অলপ আগলৈকে হেণ্ডকাপ লগাই ৰাখি থৈ দিছে না খাবলৈ ঠাণ্ডা পানী দিছে মই নিজৰ 10 টকাৰ পইচা খৰচ কৰি পেলাই ইয়াত থকা যিজন আছিলে 10 টকাৰ পইচা দি পেলাই একাপ চাহ খাইছোঁ মই নিজৰ পইচা 10 টকা দি পেলাই একাপ চাহ আনি দিছে 10 টকা পইচা দিলেহে চাহ একাপ খুৱাব পাৰে এনেকুৱা এটা পৰিস্থিতি ইয়াত হৈ আছে করিমগঞ্জত সিবিআই জালত পৰিছে ঘুষখোৰ বেংক মেনেজাৰ বদৰপুৰত পাঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধক সিগনেছ ঝাক গ্ৰেপ্তাৰ কৰা হৈছে বেংকৰ গ্ৰাহকৰ পৰা উৎকোচ লোৱাৰ সময়তে হাতে লোটে সিবিআই গ্ৰেপ্তাৰ কৰিছে মেনেজাৰ সিগনেছক সুৰজ মালাকাৰ নামৰ এজন গ্ৰাহকৰ পৰা উৎকোচ লৈছিল সিগনেছ ঝাক আৰু এগৰাকী ব্যক্তিক এনেদৰে গ্ৰেপ্তাৰ কৰা হৈছে মাজনিশা অভিযান চলোৱা হ'ল বৃহস্পতিবাৰে দুপৰীয়া 2 বজাৰ পৰা মাজনিশা 2 বজালৈকে বদৰপুৰৰ পাঞ্জাব নেশ্যনেল বেংকত চলিছিল চি বি আইৰ অভিযান প্ৰায় 12 ঘণ্টাৰ অভিযানৰ পিছত চি বি আইয়ে গ্ৰেপ্তাৰ কৰিছে শাখা প্ৰবন্ধক সিগনেছ ঝাক বেংকৰ দুৱাৰ বন্ধ কৰি অভিযান চলাইছিল শ্বিলঙৰ পৰা অহা চি বি আইৰ 7 জনীয়া এটি দলে ইফালে বেংকৰ লগতে সিগনেছৰ ভাড়াঘৰতো অভিযান চলাই চি বি আইয়ে জব্দ কৰিছে ঋণৰ লগতে জড়িত বহুতো নথি পত্ৰ উল্লেখযোগ্য যে সুৰজ নামৰ যুৱকজনৰ পৰা প্ৰাইম মিনিষ্টাৰ্ছ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰেমৰ অধীনত ঋণ দিয়াৰ নামত কেইবাবাৰো উদৈছিল উৎকোচ অৱশেষত যুৱকজন উৎষ্ট হৈ দুৰাস্ত হৈছিল চি বি আই যুৱকজনৰ অভিযোগৰ ভিত্তিতে বিগত দুদিন ধৰি শ্বিলঙৰ পৰা অহা চি বি আইৰ দলটোৱে বাহৰ পাতিছিল বদৰপুৰত আৰু এইগৰাকী মেনেজাৰক লৈ 12 ঘণ্টা অভিযান চলোৱা হ'ল Yeah, that also I don't want to disclose right now. Wait and watch what will happen. You all will be. It was CBI related. Yeah. Which area? SP Shillong.
আসুর নতুন সভাপতি সম্পাদকক বাছনি করা হয়েছে। শঙ্কর উৎপলর নেতৃত্বত আগ্রহীব আসু। উৎপল শর্মা আসুর নতুন সভাপতি, সাধারণ সম্পাদক হিসাবে পুনের নির্বাচিত শঙ্কর জ্যোতি বড়া। বিষয়ববীয় সভা নতুন কমিটি ঘোষণা করা হয়েছে। ভারপ্রাপ্ত সভাপতি আছিল উৎপল শর্মা, মুখ্য উপদেষ্টা হিসাবে থাকিব সমুজ্জ্বল কুমার ভট্টাচার্য। আর এটার চারিবছরীয় হব আসুর নতুন কার্যনির্বাহকর কার্যকাল। পূর্বে তিন বছরীয় আছিল আসুর কার্যনির্বাহকর কার্যকাল। এটার আসু থাকিব আমন্ত্রিত সদস্য, আমন্ত্রিত সদস্যর না থাকিব বয়সর কোনো ঊর্ধ্বসীমা। উপদেষ্টা পদর বাবেও বয়সর ঊর্ধ্বসীমা নাই। সভাপতি দায়িত্ব অর্পণ করা হয়েছে উৎপল শর্মা ডাঙরিয়া, সন্মানীয় সাধারণ সম্পাদকর দায়িত্ব অর্পণ করা হয়েছে শঙ্কর জ্যোতি বড়ুয়া ডাঙরিয়া, আর কদৌখম ছাত্র সন্থার মরিগাঁও অধিবেশনে উৎপল শর্মা ডাঙরিয়া সভাপতি, শঙ্কর জ্যোতি বড়ুয়া ডাঙরিয়া সাধারণ সম্পাদক হিসাবে লৈ এখন রাজ্যিক কার্যনির্বাহক সমিতি গঠন করেছে। আর উৎপল শর্মা ডাঙরিয়া, শঙ্কর জ্যোতি বড়ুয়া ডাঙরিয়া আর রাজ্যিক কার্যনির্বাহকর সকল বিষয়বীয় সদস্য সদস্যক মানে আন্তরিক অভিনন্দন জানাইছো। পরবর্তী কি কি কার্য মানে কেনেকুৱা ধরনের প্রস্তাব গ্রহণ চক? আজি নতুন কমিটি গঠন হল, গতি মানে সভাপতি উৎপল শর্মা ডাঙরিয়া, সাধারণ সম্পাদক শঙ্কর জ্যোতি বড়ুয়া ডাঙরিয়া আর রাজ্যিক কার্যনির্বাহকর সকল বিষয়বীয় সদস্যক মানে আন্তরিক অভিনন্দন জানাইছো। আর মোৰ দৃঢ় বিশ্বাস যে তেখেতসকলৰ নেতৃত্বত অসমৰ ছাত্র ছাত্রীসকলের সুরক্ষিত ভবিষ্যৎ নিশ্চিত করার লগে লগে অসমৰ খিলঞ্জীয়া মানুহৰ স্বার্থ সুরক্ষিত করবলৈ বলিষ্ঠ পদক্ষেপ লৈ বলিষ্ঠ নেতৃত্বৰে তেখেতসকল আগবাঢ়ি যাবলৈ সফল হবই, সেই আস্থাৰ বিশ্বাস মই তেখেতসকলৰ ওপৰত অর্পণ কৰিছো। আজি রাজ্যিক কার্যনির্বাহক সভা গঠন হয়েছে। রাজ্যিক কার্যনির্বাহকর প্রথম বৈঠকতে আমি আমার সংগঠনের প্রথমতে মই মৰিগাঁওবাসী ৰাইজৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছো, সেৱা নিবেদিছো। এটা সুন্দর পরিবেশত ছাত্র সংস্থার অধিবেশনখন অনুষ্ঠিত কৰিবলৈ তেখেতসকলে ঠাই প্রদান করলে। আর মই দ্বিতীয়তে শুভেচ্ছা জ্ঞাপন কৰিছো ছাত্র সংস্থার সমগ্র জেলা ছাত্র সংস্থা সমগ্র অসমৰ প্রতিনিধিসকল, রাজ্যিক কার্যনির্বাহকর সদস্যসকল, তেখেতসকলে দ্বিতীয়বাৰ বাবে মূল গধুর দায়িত্ব অর্পণ করেছে। মই নিষ্ঠা সততার সংবিধানের বন্দীর বাহির ভিতর থাকি ছাত্র সন্থার প্রতিগী কর্মকর্তার মন জয় করে জাতীয় জীবনের প্রতিটি সমস্যার সঙ্গে সম্মুখের যুঁজ দিয়ে মই আগবাড়ি যাবলে চেষ্টা করম। মই সমগ্র অসমবাসী রাইজর আশীর্বাদ দিয়া পরামর্শ কামনা করছো। ছাত্র সন্থার কর্মকর্তা সকলের মই শুভেচ্ছা আর সহযোগিতা কামনা করছো। দ্বিতীয়বার দায়িত্বভার লোলে আগবাড়ি কি কব এই মুহূর্ত? নিশ্চিতভাবে মই প্রথমতে ছাত্র সন্থার কর্মকর্তাসকলের ওসর মই তেখেতসকলক ধন্যবাদ জ্ঞাপন করছো। তেখেতসকলে বিশ্বাস রাখি, রাজ্যিক কার্যনির্বাহকে বিশ্বাস রাখি মোক দ্বিতীয়বার বাবে এই গধুর দায়িত্ব অর্পণ করেছে। নিশ্চিতভাবে এই দায়িত্ব মূর কারণে গধুর হব। অনাগত দিনত প্রতিটি তেখেতসকলে বিশ্বাস আর আস্থা রাখি যে দায়িত্ব অর্পণ করেছে সেই বিশ্বাস আর আস্থা সম্পূর্ণরূপে পূরণ করে আগবাড়ি যাবলে চেষ্টা করি। বাক্য যদি কবলে হলে আসু পরবর্তী রূপ কেন ধরনের হব আপনার নেতৃত্বত? আসু কি ধরনের আগবাড়ি? জনসাধারণে যদি বিচারে জাতীয় জীবনের যা সমস্যা আছে আমি প্রতিনিধি সভাত যা কথা বতরা আলোচনা করছো। প্রথম রাজ্যিক কার্যনির্বাহকর সভারপ্রাই বা তার পাশরপ্রাই আমি সভাপতি সম্পাদক রাজ্যিক কার্যনির্বাহক আর সমগ্র জেলা ছাত্র সংস্থায় শূন্য উদ্যমে আমি সকলবিল কাম কাজ আগুয়া লই যাবলে চেষ্টা করি। চিৰাঙত শিক্ষার্থীর বাহন দুর্ঘটনাগ্রস্ত, শিক্ষার্থী কঢ়িয়া বাস আর বলেরো সংঘর্ষ। ভয়ঙ্কর এই দুর্ঘটনাত 45 শিক্ষার্থী আহত হয়েছে। শ্যামথাইবাড়ীত 27 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে এই ভয়ঙ্কর দুর্ঘটনা। ধুবুরীর ফকিরগঞ্জর জোনাকী জাতীয় বিদ্যালয়ের 75 শিক্ষার্থীক লৈ কোকৰাঝাৰ সরলপাড়ালৈ ঘূৰি থকা অবস্থাতে বলেরো বাহনেরে সংঘটিত হয়েছে মুখোমুখি সংঘর্ষ। এনেদরে এখন শিক্ষার্থী বহিবা বাহন দুর্ঘটনায় পতিত হয়েছে চিৰাঙৰ এই দৃশ্য দেখুৱাইছো। এনেদরে শিক্ষার্থী সকলের যথেষ্ট আতঙ্কিত হয়ে পড়া পরিলক্ষিত হয়েছে। যেহেতু শিক্ষার্থী কঢ়িয়া এখন বাস আর বলেরোর সংঘর্ষ, যত আহত হয়েছে 45 শিক্ষার্থী। শ্যামথাইবাড়ীত 27 নম্বর রাষ্ট্রীয় ঘাইপথ
কাষত এই ভয়ংকর দুর্ঘটনাটি সংঘটিত হয়েছে। ধুবুরীর ফকিরগঞ্জের জোনাকী জাতীয় বিদ্যালয়ের আছিল এই পঁয়সত্তরগৰাকী শিক্ষার্থীক লো কুকুরাঝাড়ের সরলপাড়ালে গিয়ে থাকা অবস্থাতে বলেরো বাহনের সংঘটিত হয়েছে মুখামুখি সংঘর্ষ, যত 45গৰাকী ছাত্র ছাত্রী ইতিমধ্যে আঘাতপ্রাপ্ত হয়েছে। আমি এইটো শিক্ষামূলক ভ্রমণের কারণে আইছিলো ফকিরগঞ্জের পৰা। হঠাৎ এই বঙ্গাইগাঁও ক্রস করার পিছত এই সুমুখের পর বলরো আই খুন্দা মারে, খুন্দা মারার পিছত আমার গাড়িটো বাগরি পড়ে। তো আমি আমার স্টুডেন্ট আসলে 34, গোটেকেইটা ইঞ্জুরেন্স হয়েছে কিনা বেশি, কিন্তু ডরকি ইমান হওয়া নাই, দুই তিনজনের অল্প বেশি হয়েছে। তো বাকিকেইটা ঠিকই আছে, আমার স্যারকেইটাও পালে ঠিকই আছে, আমার প্রিন্সিপাল স্যারও আছে।